নমস্কার প্রিয় দর্শক, দি প্রাইম শোলৈ সকলোকে স্বাগতম জানাইছো। মই পার্থ বৰা। প্রিয় দর্শক, পোনপ্রথমে এটা ব্রেকিং নিউজ দিবলৈ ওলাইছো। ভারত আর চীন সীমান্তত ভারত আর চীনা সৈন্যর মাজত পিএলএ আর ইন্ডিয়ান আর্মির মাজত প্রচন্ড সংঘাতর খবর আমার হাতে আহি পড়েছে। এই ঘটনা ডিসেম্বরের 9 তারিখের, কেবল গালওয়ানেতে নহয় টাওয়াং অঞ্চলত ধরনের প্রচন্ড সংঘাতর খবর আমার হাতত আহি পড়েছে। যে লাইন অফ অ্যাকচুয়াল কন্ট্রোল টাওয়াং সীমান্ত আর গালওয়ান সীমান্ত ধরনের সংঘর্ষের খবর আহি পড়েছে। গালওয়ান সীমান্ত পূর্বতেও ধরনের সংঘর্ষ হয়েছিল, দুইটা পক্ষের মাজত কিমান হতাহতি হয়েছে তার খবর এতিয়ালৈকে আহি পড়া নাই। যদিও চাইনিজ সৈন্যর মাজত বা পিএলএর মাজত অধিক হতাহতি হওয়ার খবর বিভিন্ন সময় আহি পড়েছে। এই সংঘাতের ঘটনা ডিসেম্বরের 9 তারিখের ঘটনা পোহরলৈ আহিছে আজি। আর ইতিমধ্যে দুইখন দেশের সেনাবাহিনীর মাজত যে ফ্ল্যাগ মিটিং, সেই ফ্ল্যাগ মিটিং হয়েছে আর ফ্ল্যাগ মিটিং হওয়ার পিছন শান্তি বার্তায় রখার সিদ্ধান্ত গ্রহণ করা হয়েছে। কিন্তু পুনের সংঘাতের সূত্রপাত হল, প্রিয় দর্শক, ভারতীয় সৈন্য আর চীনা সৈন্যর মাজত দুটা সীমান্ত, টাওয়াং সীমান্ত, অরুণাচলের টাওয়াং সীমান্তর যে ভারত আর চাইনার লাইন অফ অ্যাকচুয়াল কন্ট্রোল, এই লাইন অফ অ্যাকচুয়াল কন্ট্রোলতে সংঘর্ষ হল। আর সমান্তরালক গালওয়ান, ক্ষমা করব, লাদাখের যে গালওয়ান সীমান্ত, সেই গালওয়ান সীমান্ততো সংঘর্ষের সূত্রপাত হল ডিসেম্বর 9 তারিখের ঘটনা। প্রিয় দর্শক, দুই স্থানতে প্রচন্ড শীতের মাজতে সংঘর্ষ ভারতীয় সেনা আর চাইনিজ সেনার। এতিয়ালৈকে মই পুনৰ কৈছো, যদিও এই সংঘর্ষের ঘটনা ভারতীয় সেনার সূত্রে কনফার্ম করেছে, কিন্তু সংঘর্ষত কিমান লোক হতাহতি হয়েছে, কিমান লোক আঘাতপ্রাপ্ত হয়েছে তার তথ্য এতিয়ালৈকে আহি পড়া নাই, বা সংঘর্ষের ইমিডিয়েট কজ কি সেই বিষয়ে কিছু কথা আমি পরবর্তী সময়ত গম পাম। কিন্তু এই মুহূর্তের ডাঙর খবর ভারতীয় সেনা আর পিপুলস লিবারেশন আর্মি পিএলএ চীন দেশের সেনার মাজত সংঘর্ষ হয়েছে। টাওয়াং সীমান্ত এই সংঘর্ষের সমান্তরালক সংঘর্ষ হয়েছে গালওয়ান সীমান্ত। কিমানজন লোক সৈন্য আঘাতপ্রাপ্ত হয়েছে ইয়ার তথ্য আমার হাতে আহি পড়া নাই। ভারতীয় সৈন্যতক চাইনার সৈন্যর যে আঘাতের সংখ্যা, সেই সংখ্যা বেশি বলে এক সূত্রে প্রকাশ করেছে। আমি নীলয়, আমার মূল সতীর্থ ডেপুটি এডিটর নীলয়ের ওসলে যাব বিচারিম। নীলয়, যদি আপনি সংযুক্ত হয়েছে, আমি এটা অতি গুরুত্বপূর্ণ খবর দিয়ে আছো। পার্থ, এই মুহূর্ত আটাইতক ডাঙর খবর, এই মুহূর্ত আটাইতক ডাঙর খবর আহিছে টাওয়াঙর পর, টাওয়াঙর ইয়াংসের পর আহিছে ভারত আর চীন সীমান্ত, অরুণাচলের সেই সীমান্তর পর এই খবর। 9 তারিখের এই ঘটনা বলে কোয়া হয়েছে। এই ঘটনার মর্মে সূত্রর যে খবর দিছে, সেই সূত্রর যে খবর আর প্রারম্ভিক খবর যে আমার হাতত আহি পড়েছে, সেই খবর মর্মে ভারত চীন সীমান্ত এতিয়া উত্তপ্ত। 9 তারিখের ঘটনা যত পিএলএর সৈন্য আর ভারতীয় সৈন্যর মাজত হতাহতি হয়েছে, এই হতাহতিত বহু ভারতীয় জওয়ান তাত আঘাতপ্রাপ্ত হয়েছে। আর যে প্রারম্ভিক খবর আহিছে, এই প্রারম্ভিক খবর যদি এই কোনো জওয়ান এই ফোরকর আন্ডারত, ফোরকর যে তেজপুরের পর অপারেট করা হয়, ফোরকর আন্ডারত যদি কোনো জওয়ান হতাহত হয়, তাহলে সেই জওয়ানক আহি গুয়াহাটি স্থিত ফোরকরের বেস হসপিটালত আনা হয়। এয়াও খবর আছে যে কিছু সৈন্য এতিয়া বেস ফোরকরের বেস হসপিটালত আনা হয়েছে। কিন্তু খবর মর্মে গালবানের পিছত এয়া এক ডাঙর ঘটনা, যত কোয়া হয়েছে যে পিএলএর সৈনিক বহু সংখ্যক আছিলে আর ভারতীয় সৈনিক তাত কম সংখ্যক আছিলে, আর সেই গতিকে হতাহতিত ভারতীয় সৈনিক বহুত আঘাতপ্রাপ্ত হয়েছে। আর নীলয়, নীলয় মই জানিব বিচাৰিম, যদি আপনার হাতত সেই তথ্য আছে, ইমিডিয়েট কজ কি, কারণ কি? টাওয়াং সীমান্ত সচরাচর প্রায় শান্তিপূর্ণ অবস্থাতে থাকে। 1962 চনত যদিও টাওয়াঙত সেই টাওয়াঙর সেই যুদ্ধ হয়েছিল, ভারত চীনের যুদ্ধের এক হটস্পট আছিল টাওয়াং, কিন্তু তারপর টাওয়াং সীমান্ত ধরনের সংঘর্ষ পরিলক্ষিত হওয়া নাই। যদিও 2020 চনের মার্চত গালওয়ান সীমান্তত সংঘর্ষ হয়েছিল, এইবার টাওয়াঙতো সংঘর্ষ, গালওয়ানতো সংঘর্ষ, সংঘর্ষের সূত্রপাত কি? যে বাতরি আমার হাতত আহি পড়েছে আমার ভগ্নী সংবাদ প্রতিষ্ঠানের দ্বারা, তাত কোয়া হয়েছে পিএলএর যুহ সৈন্য, সেই সময় সৈন্যই ভারতের আউটপোস্টলে গুছি আইসে, যার ফলশ্রুতিত এই সংঘর্ষের সূত্রপাত হল। কিহর কারণে, ইমিডিয়েট কজ কি? এয়া কিন্তু অকল যে টাওয়াঙর ইয়াংসিতে এনেকা ঘটনা হয়েছে এনেকা নহয়, ইয়ার আগতে কিন্তু বহু অরুণাচলের বহু ঠাইত চাইনা এনেকাকে খবর আহিছে। তাত তার যখন সাংসদ আছে, সাংসদসকলে বারম্বার কই আহিছে, তাপির গাঁও ডাঙরিয়ায় কই আহিছে যে চাইনায় ভারত সীমান্তর ভিতর সুমায় আহি রাস্তা বনাইছে, তাত কিছু কংক্রিট কনস্ট্রাকশন বনাইছে, আর সেইবর কারণে উদ্বেগ তেখেতসকলে প্রকাশ করেছে। এয়া হঠাৎ আজি হয়ে থাকার ঘটনা নহয়, বহু বছর ধরে পেলে এনেকাকে হয়ে আছে। কিন্তু এই যে টাওয়াঙত যে সংঘর্ষ হয়েছে,
হৈছে ইয়াংছে তাৱাংত যি সংঘৰ্ষ হৈছে তাৰ কাৰণ ইতিমধ্যে এই মুহূৰ্তত একেবাৰে সঠিককে কাৰণ ক'ব পৰা যোৱা নাই কিন্তু হয় তাত পি এল এৰ সৈনিকসকল বহু একেবাৰে যি নোমেন্স এৰিয়া আছে তাৰ ভিতৰলৈ সোমাই আহিছিলে তাক প্ৰত্যুত্তৰ দিবলৈ যেতিয়া ভাৰতীয় সৈন্য তালৈ যায় যোৱাৰ পিছত হতাহতি হয় আৰু হতাহতিৰ ফলত এই ঘটনা তাৰপিছত যি আমাৰ হাতত খবৰ আছে তাৰ মৰ্মে তাৰ দুইটা দলেই কিন্তু দুইটা ছাইডৰ যি সৈনিক আছে লগে লগে কিন্তু ডিছএনগেজ কৰে তেখেতসকলে আঁতৰি যায় তাৰপিছত এটা ফ্লেগ মিটিং হয় কমাণ্ডাৰ লেভেলৰ এখন ফ্লেগ মিটিং হয় আৰু ফ্লেগ মিটিঙত এই সকলো বস্তু তাত একেবাৰে পুংখানুপুংখভাৱে তাত বিবেচনা কৰা হয় আৰু সেই ঠাইত যি উত্তেজনা আছে সেই উত্তেজনা কেনেকৈ হাম কটাব পাৰি তাৰ ওপৰতো চিন্তা চৰ্চা হয় এই আমি ফৰ্কৰ তেজপুৰস্থিত ফৰ্কৰ যি পি আৰ অ' আছে আৰু লগতে গুৱাহাটী আৰ্মিত যি নাৰেঙ্গীস্থিত যি পি আৰ অ' আছে দুইজনকে খবৰ কৰিছিলোঁ তেজপুৰ পি আৰ লগত যদিও সংযোগ হোৱা নাই কিন্তু গুৱাহাটী পি আৰ অ'গৰাকীয়ে কৈছে যে মই বৰ্তমান এই কণ্টেক্ট তাত যি আছে কমাণ্ডাৰ তেখেতৰ লগতো সংযোগ স্থাপন কৰাৰ চেষ্টা কৰিছোঁ আৰু তাৰ যদি যি ইনফৰ্মেশ্যন পায় বা যি তাত খবৰ পায় লগে লগে আমাক জনাব তাৰ মাজতে আৰু এটা কথা ক'ম পাৰ্থ যে ইষ্ট অৰুণাচলৰ বিজেপিৰ সাংসদ তাপিৰ গাঁও ডাঙৰীয়াই আমাক টেলিফোনেৰে অলপ কিছু কথা কৈছে তেখেতে কৈছে যে খবৰ তেখেতেও পাইছে তেখেতে কিন্তু চিন্তা প্ৰকাশ কৰিছে তেখেতে কৈছে যে ভাৰতীয় সৈন্যই বাৰম্বাৰ কিন্তু শান্তি আৰু বন্ধুত্বৰ হাত আগবঢ়ায় কিন্তু প্ৰতিবাৰ এই শান্তি আৰু বন্ধুত্বৰ হাত প্ৰত্যাখ্যান কৰে চীনী সৈন্যসকলে চাইনাই এয়া প্ৰত্যাখ্যান কৰে আৰু লগতে আক্ৰমণ কৰে তেখেতে কৈছে তেখেতৰ খবৰ এই যে মতে তেখেতে যি টেলিফোনিক কনভাৰ্চেশ্যন আমাৰ হাতত ৰেকৰ্ডেড আছে তাৰ মৰ্মে কিন্তু তেখেতে যি খবৰ পাইছে সেই খবৰ মতে তাত প্ৰায় 500ৰো অধিক চীনী সৈন্য আছিলে বা পি এল এৰ সৈনিক আছিলে আৰু ভাৰতীয় সৈনিক খুব কম আছিলে আৰু এনেকুৱা সংঘৰ্ষ এটা যে হ'ব সেয়া কিন্তু এটা উমান বহু দিনৰ পৰাই আছিলে হঠাৎ কিন্তু গালৱানত আৰু আমাৰ ইয়াত মানে আমাৰ ইষ্টাৰ্ণ ছেক্টৰত হঠাৎ চাইনাৰ আৰু ভাৰতীয় সৈনিকৰ মাজত এই সংঘাতৰ কাৰণ কিহৰ বাবে হৈছিলে কাৰণ কোৱা হৈছে কাৰণ সংঘাতৰ কাৰণ বিচাৰিবলৈ নিলৈ চেষ্টা কৰি আছো যি বাতৰি আহি পৰিছে আপুনিও সেই বাতৰি লাভ কৰিছে সেই বাতৰিত কিছু বিশ্লেষণ আগবঢ়োৱা হৈছে প্ৰিয় দৰ্শক 2006 চনৰ পৰা ভাৰতীয় সৈন্য ইণ্ডিয়ান আৰ্মি আৰু পি এল এ আলোচনা মৰ্মে তেওঁলোকে অৰুণাচল প্ৰদেশৰ সেই সীমান্ত অঞ্চলৰ যি লাইন অফ একচুৱেল কণ্ট্ৰল আছে তাৰ কেইটামান পইণ্ট দুইখন দেশে ক্লেইম কৰে দুইখন দেশে দাবী কৰে সেই পইণ্ট তেওঁলোকৰ টেৰিটৰীত অন্তৰ্ভুক্ত তেওঁলোকৰ দেশত অন্তৰ্ভুক্ত সেই পইণ্টকেইটা অমীমাংসিত আৰু সেই পইণ্টকেইটা দুইখন দেশে 2006ৰ পৰা সেই পইণ্টকেইটা গাৰ্ড দি ৰাখে দুইফালৰ পৰা দুইখন দেশে সেই পইণ্টকেইটা পেট্ৰলিং কৰি থাকে এতিয়া সেই পইণ্টকেইটাতো সংঘৰ্ষৰ সূত্ৰপাত হোৱাৰ খবৰ আহি পৰিছে নীলৱে ইতিমধ্যে জনাইছে সেই স্থানৰ নাম কৈছে যি টাৱাং অঞ্চল সেই টাৱাং অঞ্চলৰ সাংসদ হৈছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু কিন্তু টাৱাং অঞ্চল সচৰাচৰ শান্তিপূৰ্ণ অৱস্থাতে পৰিলক্ষিত কৰা হয় টাৱাঙত যি ভাৰত আৰু চীন দেশৰ সীমান্ত আছে সেই সীমান্তত সংঘাতৰ সূত্ৰপাত পৰিলক্ষিত হোৱা নাই কিন্তু 2020 চনৰ এই সংঘাত সকলোৰে মনত আছে কেনেকৈ চোকা কিছুমান অস্ত্ৰ ব্যৱহাৰ কৰি মৰিয়াই মৰিয়াই মৰাৰ পৰিকল্পনা কৰিছিলে ভাৰতীয় সৈন্যক পি এল এ আৰু সেই সময়ত 20গৰাকী মই যদি ভুল কৰা নাই 20গৰাকী ভাৰতীয় সৈন্যৰ মৃত্যু হৈছিল আৰু চীনা সৈন্য কিমান মৃত্যু হৈছিল তাৰ সঠিক তথ্য বা সঠিক সংখ্যা পোৱাই নগ'ল যদিও ভাৰতীয় সেনাই দাবী কৰে বহু চীনা সৈন্যৰ সেই সময়ত মৃত্যু হৈছিল তেনে এক পুনৰাবৃত্তি দেখা পোৱা গ'ল নিলয় এটা কথা জানিব বিচাৰিম আমি হতাহতিৰ সংখ্যা বিচাৰি আছোঁ কিন্তু এই মুহূৰ্তত কোনো কেজুৱেল আশা কৰিছোঁ ভাৰতীয় সৈন্যৰ কোনো কেজুৱেলিটি খবৰ নাই খবৰ নাই হতাহতিত কিন্তু জখম হৈছে ভাৰতীয় সৈন্য সেনা জখম হৈছে আৰু এতিয়ালৈকে স্পষ্টভাৱে কোৱাটো বৰ সঠিক নহ'ব কিন্তু যি প্ৰাৰম্ভিক খবৰ সেই খবৰ মতে সেই যিসকল আহত ভাৰতীয় সৈনিক তেখেতসকলক গুৱাহাটীৰ 3-4 বেছ হস্পিটেল সেই বেছ হস্পিটেললৈ অনাৰ খবৰ আছে সেইটো কিন্তু এতিয়ালৈকে একেবাৰে স্পষ্টকৈ কৈ বা ডাঠিকৈ কৈ দিব পৰা অৱস্থাত নাই লগতে আপুনি কৈছে যে তাপিৰ কিৰেণ ৰিজিজুৰ সাংসদ সেইটো সমষ্টিৰ পৰা লগতে এটা কথা ক'ব লাগিব যে মুখ্যমন্ত্ৰীৰ গৃহ জিলা পেমা খাণ্ড মুখ্যমন্ত্ৰী অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডৰো গৃহ জিলা টাৱাং চ' এটা খুব প্ৰেষ্টিজিয়াছ কনষ্টিটুৱেঞ্চি আৰু তাত সকলোৰে চোকা দৃষ্টি ষ্ট্ৰেটেজিক পইণ্ট বা বি আৰ অ'ই তাত কিন্তু বহু ৰাস্তা বনাইছে আপোনাৰ গুৱাহাটীৰ পৰা অৰুণাচল আপোনাৰ
সেলালৈকে যি পথ সেই পথ কিন্তু ডাবল লেন করা হয়েছে, বহল করা হয়েছে, বহু দলং বনোয়া হয়েছে, সেলাত সেই টানেল বা সুরঙ্গ বনোয়া হয়েছে। এটা খুব স্ট্র্যাটেজিক পয়েন্ট, সেই পয়েন্টত কিন্তু ভারত সরকারের সদায় চোখা দৃষ্টি থাকে, সেই পয়েন্ট রক্ষা তাত প্রতিরক্ষা করাটা খুব দরকার, যেহেতু আগর যে ভারত চীনের যুদ্ধর সূত্রপাত সূত্রপাত কিন্তু সেই তাওয়াঙর ফালে দিয়ে হয়েছিল, সেইভাবে সেই ঠাইটুকুরা আরো গুরুত্বপূর্ণ হয়। আর তাত এতিয়াও কিন্তু চীন আছে, যে বাংকার্স আছে, বাংকার্স এতিয়াও আছে, যে 1962 সেই বাংকার্সবুর এতিয়াও আছে। তারপর এতিয়াই হঠাৎ কিন্তু পি এল এ আর ভারতীয় সৈন্যর মাজত যে সংঘাত, এই সংঘাতর কিন্তু উৎস কি, এই সংঘাতর কারণ কি, সেয়া কিন্তু জানিব অল্প সময় লাগিব। যদিও হয় হয় নিলয় বিচার্যর বিষয়, আমি ইয়ার আরো তথ্য সংগ্রহ করবলে চেষ্টা করিম, আর আমার নিউজ 18 দর্শকক ইয়ার বাতরি প্রদান করবলে চেষ্টা করিম। এই মুহূর্তের ডাঙর খবর প্রিয় দর্শক, দুটা সীমান্ত, গালওয়ান সীমান্তর টাওয়াং সীমান্ত, অরুণাচলের টাওয়াং সীমান্ত, তেজপুরের 12 ঘন্টার রাস্তা সেই টাওয়াং, যে টাওয়াংত ভারত আর চীন যুদ্ধ হয়েছিল 1962 চনত, তারপর সেই সীমান্ত তেনে ধরনের সংঘাত পরিলক্ষিত হওয়া নাছিল বলে কব পৰা যায় এই মুহূর্ত, যদিও মাঝে মাঝে সৰু সুৰা সংঘাত হয়ে থাকে। সেই সীমান্তত পুনের সংঘাতের সূত্রপাত হয়েছিল ডিসেম্বরের 9 তারিখে, সংঘাতের সূত্র কারণ গম পোৱা নাই। ভারতীয় সৈন্য আর পি এল এর মাজত সংঘাতের সূত্রপাত হয়েছিল, যার ফলত বহু কেজন ভারতীয় সৈন্য আঘাতপ্রাপ্ত হওয়ার খবর আহি পৰিছে, আর পি এল এরও বহু কেজন সদস্য আঘাতপ্রাপ্ত হওয়ার খবর আহি পৰিছে। ভারতীয় সৈন্যতকৈ পি এল এ সদস্য বেশিকৈ আঘাতপ্রাপ্ত হয়েছে বলে এই মুহূর্তত কোৱা হৈছে, বা সেনার সূত্র এই মুহূর্ত জানিবলৈ দিছে, কিন্তু এই মুহূর্তলৈকে সংঘাতের যি কারণ সেই কারণ গম পোৱা হোৱা নাই। আর যি এই অঞ্চল, এই অঞ্চলের যি অন্য অন্যান্য গুরুত্বপূর্ণ দিকসমূহ, যে অঞ্চল ইয়াতছে, যদি মই শুদ্ধকৈ প্রনাউন্স কৰিছো, এই অঞ্চলের অন্যান্য গুরুত্বপূর্ণ দিকসমূহ আমি পর্যালোচনা করিম। সেই অঞ্চলের কর্মরত ব্রিগেডিয়ারজনের সঙ্গে আমি সংযোগ স্থাপন করবলৈ চেষ্টা করিম। কিন্তু প্রিয় দর্শক, নিলয় আমার সঙ্গে সংযুক্ত হয়ে আছে, যে বাতরি আমার হাতে আহি থাকবে সেই বাতরি আমি জানাই থাকিম। কিন্তু এই মুহূর্তে অতি গুরুত্বপূর্ণ খবর, ভারত চীন সীমান্তত পুনের সংঘর্ষ, চীনে এনে ধরনের সংঘর্ষত লিপ্ত হয়ে কি বার্তা প্রেরণ করব বিচাৰিছে, সেয়া এক ডাঙর প্রশ্ন। যে লাইন অফ একচুয়াল কন্ট্রোল আছে, যে লাইন অফ একচুয়াল কন্ট্রোলে সীমান্ত নির্ধারণ করে ভারতবর্ষ আর চীন দেশের, তার এখন সীমান্তবর্তী রাজ্য আছে অরুণাচল প্রদেশ, আর অরুণাচল প্রদেশক চীন দেশে বিভিন্ন সময় নিজের টেরিটরি বলে ক্লেইম করবলে চেষ্টা করে, আক্রমণও করেছিল 1962 চনত। সেই অরুণাচলের দিয়ে আক্রমণ করে প্রায় তেজপুর পর্যন্ত পাইছিলগৈ চীন 1962 চনত। সেয়া কিন্তু আজির পর প্রায় 60 বছর আগর ঘটনা, একজেক্টলি 60 বছর আগর ঘটনা। নভেম্বর মাহত চীন দেশে 1962 চনত আক্রমণ করেছিল অরুণাচল প্রদেশের যোগেদি, রাস্তায় ভারত আক্রমণ করেছিল, আর 60 বছর পিছত পুনের সেই টাওয়াং সীমান্তত সেই ধরনের তেনধরনের সংঘর্ষ আমি লক্ষ্য করছো। ইয়ার সংঘর্ষর কারণ কি, সেয়া আমি কিছু সময়ের পিছত জানিবলৈ চেষ্টা করিম, আর জনার মাত্রকে জানাবলৈ চেষ্টা করিম দর্শকক। আমি ব্রিগেডিয়ার বলেন গোস্বামীর সঙ্গে যদি সংযুক্ত হয়েছো, তেওঁৰ সৈতে কথা পাতিব বিচাৰিম। প্রিয় দর্শক, সাগৈ ব্রিগেডিয়ার বলেন গোস্বামীর সৈতে ডাঙরিয়া, যে সংঘর্ষের খবর নিশ্চয় আপনিও পাইছে, টাওয়াং সীমান্তত সচরাচর এক শান্তিয়ে বহাল থাকে, শান্তিয়ে দেখা পোৱা যায়, কিন্তু এইবার দেখা পোৱা গল যে সংঘর্ষ গালওয়ান সীমান্তটো হল, টাওয়াং সীমান্তটো হল। যে খবর আহি পৰিছে ডিসেম্বরের 9 তারিখে পি এল এর সৈন্যয়ে যে লাইন অফ একচুয়াল কন্ট্রোল আছে টাওয়াং সেক্টরত, সেই লাইন অফ একচুয়াল কন্ট্রোল কন্টেস্ট করব বিচার, সেই লাইন অফ একচুয়াল কন্ট্রোল কম্প্রোমাইজ করব বিচারে, যাক কন্টেস্ট করলে ইন্ডিয়ান আর্মিয়ে, তার ফলত ফেস অফ হল, যার ফলত দুই পক্ষর আর্মি ইঞ্জিওর হয়েছে। কিন্তু তৎক্ষণাৎ ফ্ল্যাগ মিটিং করা হল, আর এটা শান্তি বহাল হয়ে আছে, কি কেনেদরে বিশ্লেষণ করে সমগ্র ঘটনাক এই সংক্রান্তত? মই আপনার অকমান আগর কথা কব খুঁজিছো, 1962-র পিছত এই এরিয়াটোত লাইন অফ একচুয়াল কন্ট্রোলত এনেকুৱা ঘটনা ঘটা নাছিল, আর 62-র পিছত প্রথমবার যেটা এই ঘটনা ঘটলে সেইটো 1986 অক্টোবর নভেম্বর মাহত এই ঘটনা এটা হয়েছিল ওয়াংডং সেক্টরত, যেটো অলমোস্ট অ্যাবাউট টাওয়াংৰ পৰা 30 কিলোমিটার নর্থৰ ফালে, সেই এরিয়াটোত এটা ডাঙর ঘটনা ঘটিছিল, তেওঁলোকে আমাক আক্রমণ করেছিল, আর তেওঁলোকে ওয়াংডং সেক্টরত আমার সীমালৈকে আহিছিল। পিছত আমার যেতিয়া এটা আপুনি এটা লিমিটেড ওয়ার বুলি কব পাৰে, এটা ক্ষেত্রীয় ওয়ার তাতে হয়েছিল, আর সেই এরিয়াটো তারপর আমি চাইনিজর পৰা আকো আমি 1986 অক্টোবর নভেম্বর মাহৰ কথা, 86
আৰু 87 বিগিনিং 18 লৈকে এই সংগত এই সমস্যাটো তাতে আছিল আৰু শেষত আমি তেওঁলোকক আমি পৰাস্ত কৰি তেওঁলোকক পিছুৱাই পঠাব পাৰিলোঁ আৰু সেই এৰিয়াটো আপুনি যিহেতু কৰ্মৰত আছিলে সেই ছেক্টৰত ৱাংছে গুৰুত্ব কেনেকুৱা জিঅগ্ৰাফিকেলি কেনেধৰণে লোকেটেড বা ইম্পৰ্টেঞ্চ কি এই স্থানৰ কাৰণ সংঘৰ্ষ এই স্থানত হোৱা বুলি উল্লেখ কৰা হৈছে ৱাংছে আক্ৰমণটো তাতেই হৈছিল প্ৰথমতে কিন্তু আমাৰ সৈনিক সিমান আমাৰ সংখ্যা আমি বহুত তাকৰ আছিল আমি সিমান তেতিয়া সিমান সক্ষম নাছিলো বিশেষ কাৰণত আমাৰ লগত সিমান ইকুইপমেণ্ট অস্ত্ৰ শস্ত্ৰ বা সৈনিক যি হিচাপে হ'ব লাগিছিল নহ'ল আৰু তাৰ কাৰণে আমাৰ আমি পিছ হুকিব লগা হৈছিল সেই সময়ত কিন্তু এতিয়া সেইটো সেই পরিস্থিতি নাই সেই পরিস্থিতি নাই হয় গোস্বামী ডাঙৰীয়া আমি সমকক্ষ আৰু বৰঞ্চ কিছু অঞ্চলত আমি অঞ্চল বুলিয়েই নহয় বেছিভাগ অঞ্চলতে আমি তেওঁলোকক তেওঁলোকে যদি আমাৰ আক্ৰমণ কৰিব খোজে তেওঁলোকক আমি পিছ হুকিবলৈ বাধ্য কৰিব পাৰিম তাত কোনো সন্দেহ নাই আমি সেইটো দেখুৱাইছো 86-87 যিটো ঘটনা ঘটিছিল ৱাংডুং ছেক্টৰত সেইটো আমি তেওঁলোকক দেখুৱাইছো আৰু তেওঁলোক পিছ হুকি গৈছিল তাৰ পিছৰ পৰা অহা নাছিল মই অকমান এই এৰিয়াটোৰ কথা ক'ব খুজিছো নিউজত শুনি আছো যে এই এৰিয়াটো টৱাঙৰ পৰা প্ৰায় 25 কিলোমিটাৰ নৰ্থ ইষ্ট উত্তৰ পূবৰ ফালে এই ঘটনাটো ঘটিছে মই এইখিনি কওঁ যে এই আপুনি যে ইয়াংছে যিবাৰ কৈছে তাৰে দুই কাষে সেইখিনি আমাৰ মানে এৰিয়া যিটো য'ত আমাৰ তেওঁলোকে গ্ৰহণ কৰা নাই যে এইটোৱে আমাৰ বৰ্ডাৰ বুলি চাইনাই এতিয়াও সেইটো মানি লোৱা নাই কাৰণ এইখিনি এটা ষ্ট্ৰেটেজিক ইম্পৰ্টেঞ্চ আছে কাৰণ ইয়াৰে পৰা যদি কোনোবাই এই এৰিয়াটো লৈ লোৱা পাৰে তেতিয়াহ'লে তেওঁলোকে অতি সহজে টৱাঙলৈ সোমাব পাৰে আৰু টৱাং আমাৰ কাৰণে এটা ষ্ট্ৰেটেজিক লোকেশ্যন যদি টৱাং আক্ৰমণ কৰিব পাৰে ডিচেম্বৰৰ 9 তাৰিখে প্ৰিয় দৰ্শক PLA আৰ্মী সুসজ্জিত হৈ ভাৰতৰ ভূমিত প্ৰৱেশ কৰিছিল যি ইয়াংছে ছেক্টৰ সেই ইয়াংছে ছেক্টৰত প্ৰৱেশ কৰিছিল প্ৰিয় দৰ্শক 300 PLAৰ সৈন্য ইয়াংছে ছেক্টৰত প্ৰৱেশ কৰিছিল কিন্তু তেওঁলোকে ভবা নাছিল ভাৰতীয় সৈন্য প্ৰিপেয়াৰ হৈ থাকিব ভাৰতীয় সৈন্যৰ হাতত তথ্য থাকিব যে তেনেধৰণৰ PLA সৈন্যই কম্প্ৰমাইজ কৰিব এটা বৃহৎ সৈন্যৰ দল 300 সৈন্যৰ দল এটাই তেনেধৰণে কম্প্ৰমাইজ কৰিব বুলি ভাৰতীয় সৈন্য জানিছিল আৰু ভাৰতীয় সৈন্য সাজু আছিল আৰু ভাৰতীয় সৈন্য যে তেনেধৰণে সাজু থাকিব সেয়া কল্পনা কৰা নাছিল PLA চাইনিজ সৈন্যই আৰু অতি কমেও 6 জোৱানৰ মৃত্যু হোৱা ক্ষমা কৰিছোঁ প্ৰিয় দৰ্শক 6 জোৱান ভাৰতীয় সৈন্য আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে আৰু সেই 6 জোৱান ইণ্ডিয়ান আৰ্মীৰ 6 জোৱান যি ভাৰত সীমান্তক সুৰক্ষা প্ৰদান কৰি আছিলে টাৱাঙত 6 জোৱান আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁলোকক গুৱাহাটীত চিকিৎসা কৰি থকা হৈছে গুৱাহাটীৰ যি আৰ্মী হস্পিটেল সেই আৰ্মী হস্পিটেলত চিকিৎসা প্ৰদান কৰি থকা হৈছে প্ৰিয় দৰ্শক পুনৰ জনাইছোঁ এই সংঘৰ্ষ 9 ডিচেম্বৰত টাৱাঙৰ যি ইয়াংছে ছেক্টৰ সেই ইয়াংছে ছেক্টৰ 300 PLA আৰ্মী সেই ইয়াংছে ছেক্টৰত অনাধিকৃতভাৱে প্ৰৱেশ কৰিছিল ইয়াৰ প্ৰত্যুত্তৰ ভাৰতীয় সৈন্যই দিলে যাৰ ফলত এক সংঘৰ্ষ হ'ল দুই পক্ষৰ মাজত আৰু সেই সংঘৰ্ষৰ ফলত এই মুহূৰ্তত আমাৰ হাতত খবৰ আহি পৰা মতে 6 ভাৰতীয় সৈন্য আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁলোক গুৱাহাটীৰ যি আৰ্মী হস্পিটেল সেনা হস্পিটেলত চিকিৎসাধীন হৈ আছে আৰু এই মুহূৰ্তলৈকে অফিচিয়েলি চাইনাই বা দিল্লীত থকা চাইনিজ এম্বেচিয়ে ঘোষণা কৰা নাই চাইনাৰ কিমান কেইজন PLAৰ সদস্য আঘাতপ্ৰাপ্ত হৈছে কিন্তু ভাৰতীয় সৈন্যৰ সূত্ৰ জনোৱা মতে PLAৰ সদস্য ভাৰতীয় সৈন্যৰ সদস্যতকৈ বেছিকৈ আঘাতপ্ৰাপ্ত হৈছে মই ব্ৰিগেডিয়াৰ গোস্বামী আপোনাৰ ওচৰলৈ পুনৰ যাম মই নীলৈ আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ হয় কওক হয় কিছু খবৰ আমাৰ হাতত আহি পৰিছে
মই প্ৰথমৰ পৰা কৈ আছো চীনৰ পৰিকল্পনা কি কি বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছিল জি স্থান ডিস্পিউটেড এৰিয়া জি স্থান জি টু পইণ্ট ডিস্পিউটেড বুলি কোৱা হয় বা জি টু পইণ্ট ভাৰতবৰ্ষই দাবী কৰে নিজৰ সেই স্থান ভাৰতবৰ্ষই দিনে নিশাই জি টু পইণ্টক ষ্ট্ৰংলি গাৰ্ড কৰি ৰাখে তেনে এক পইণ্টত যি ভাৰতৰ জি টু পইণ্ট ভাৰতৰ এক ইণ্টিগ্ৰেল পাৰ্ট সেই পইণ্টটোলৈ সেই স্থানলৈ 300 জন পি এল এৰ এক 300 জন সৈন্যৰ পি এল এ সুসজ্জিত বাহিনী অনাধিকৃতভাৱে প্ৰৱেশ কৰাৰ কি উদ্দেশ্য থাকিব পাৰে কিভাৱে আপুনি নিলয় চাগে নহয় নহয় মই শুনিছো কিন্তু যিহেতু ব্ৰিগেডিয়াৰ ডাঙৰীয়াই কৈছে তেখেতে ক'ব দিছো নহয় ব্ৰিগেডিয়াৰ গোস্বামীৰ কথাখিনি আমি শুনা নাই হেল্ল' ব্ৰিগেডিয়াৰ গোস্বামী আপুনি মই যি এটা নতুন নিউজ দিব বিচাৰিলো যিহেতু সংযুক্ত হৈ আছে মই আমাৰ হাতত আহি পৰিলে নিউজটো সেই নিউজটো হৈছে 300 সুসজ্জিত পি এল এৰ এক ব্ৰিগেড বুলি ক'ব লাগিব 300 শুনিছো আপুনি কোৱা কথাখিনি শুনিছো কি বাৰ্তা চাইনাই কি বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছে বুলি আপুনি ভাবে মই তাকে কৈ আছো যে তেওঁলোকে এইটো আপুনি আমি সবেই জানো গোটেই পৃথিৱীতে মানে এতিয়ালৈকে যিমান বিবাদ চলিছে আমাৰ লগতে হওক জাপানৰ লগতে হওক বা আগতে ভিয়েটনাম বা মংগোলিয়া যিমান মানে বিবাদ সীমা বিবাদ আছে চাইনাই অতি সোনকালে মানি নলয় তেওঁলোকে এই বিবাদবিলাক জীৱিত কৰি ৰাখিব খোজে আৰু মাজে মাজে ইয়াত তেওঁলোকে গলৱানে হওক বা চাইনাৰ ইয়াতে হওক তাতে ইহঁতে কি কৰে এই মাজে মাজে এনেকে আক্ৰমণ কৰি গোটেইটো এটা ইণ্টাৰনেশ্যনেল লেভেললৈ নিব খোজে এই বিবাদটো এতিয়াও সমাধান হোৱা নাই আৰু বিবাদটো জীৱিত আছে ইয়াৰ কাৰণে তেওঁলোকে তেওঁলোকৰ ক্লেইমটো এৰি নিদিয়ে যেতিয়ালৈকে এটা নিগচিয়েচন নহয় আৰু যেতিয়ালৈকে তেওঁলোকে এটা এডভান্টেজিয়াছ পইণ্টত মানে এই বিবাদটো সমাধান নহয় তেওঁলোকৰ কাৰণে যিটো এডভান্টেজ হ'ব তেতিয়ালৈকে তেওঁলোকে এৰি দিব নিবিচাৰে বৰ্তমান যিটো যিটো তেওঁলোকৰ পলিটিকেল ইণ্টেনশ্যন সেইটোৰ কথা কৈছো মই যে তেওঁলোকে এৰি দিব সেইকাৰণে তেওঁলোকে কেতিয়াবা অৰুণাচলত কেতিয়াবা আপোনাৰ কাশ্মীৰত সেইখিনি লাডাখ এৰিয়াত এইখিনি দুটা মেইন ষ্ট্ৰেটেজিক এৰিয়া এইখিনি এৰিয়াত তেওঁলোকে কিবা নহয় কিবা এটা ঘটনা ঘটাই থাকে মই আপোনাক ইঞ্চিডেণ্টো কৈছো 86ৰ ৱাংডুং ইঞ্চিডেণ্ট সেই কথা তাতো সেই তেওঁলোকে আহি মাৰ খালে বৰ বেয়াকে মাৰ খালে ছিকিমত এই একেই গণ্ডগোল ছিকিমত তেওঁলোকে আকৌ তাতো মাৰ খাইছিল এইটো 1967ৰ কথা আছিল 62ৰ পিছত 67ত গতিকে যিমান বাৰ হৈছে 60টো আকৌ ৰিপিট নহয় মই বাৰে বাৰে কৈ আছো ব্ৰিগেডিয়াৰ গোস্বামী ভাৰতীয় সৈন্য 1962চনৰ যি ভাৰতীয় সৈন্য সেই সৈন্যতকে ভাৰতীয় সৈন্য আজিৰ দিনটো যথেষ্ট শক্তিশালী আৰু আমাৰ ৰাস্তা ঘাট বহুত হল আমাৰ কমিউনিকেশ্যন তেতিয়া আমাৰ ৰাস্তা ঘাট নাছিল আমি ইমিডিয়েটলি মানে যিমান সোনকালে আমাৰ আৰ্মীক কোনো এটা জেগাত ডিপ্লয় কৰিব লাগে আমি তালৈ সিমান সোনকালে যাব নোৱাৰিছিলো এতিয়া সেইবিলাক প্ৰব্লেম নাই অস্ত্ৰ শস্ত্ৰ আমাৰ মডাৰ্ণ অস্ত্ৰ শস্ত্ৰ যিটো আমি মাউণ্টেইন ৱাৰফেয়াৰৰ কাৰণে ব্যৱহাৰ কৰিব পাৰোঁ সেইটো আমাৰ হাতত মজুত আছে গতিকে কিন্তু মই এই টৱাং এৰিয়াৰ দুটা এটা কথা ক'ব খুজিছো যে টৱাঙত কেইটামান পাছ আছে আমাৰ টৱাং এৰিয়াটো অকমান আটাইতকৈ হায়েষ্ট এৰিয়া অৰুণাচলৰ মানে যিটো যুদ্ধ ক্ষেত্ৰৰ কথা কৈছো এইটো প্ৰায় 14,000 to 16,000 ফিটলৈকে হাইট আছে আৰু এইটোত কিছুমান পাছ আছে যিবিলাক তেওঁলোকে যদি পাছবিলাকলৈ ল'ব নোৱাৰে নিজৰ হাতত নিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকে এৰিয়াটোক দমন কৰিব নোৱাৰে গতিকে এই পাছবিলাকক আমি সুৰক্ষিত কৰি ৰখাটো আমাৰ মেইন কাম আৰু এইবিলাক সদায় আমাৰ অবজাৰ্ভেশ্যনত থাকে আৰু তাত কিবা এজন মানে কোনোবা এজন আহিলেও আমাৰ হাতৰ পৰা সাৰি যাব নোৱাৰে আৰু ইমিডিয়েটলি সেইটো বস্তুটো নজৰত আহি যায় আৰু তাৰ ওপৰত ব্ৰিগেডিয়াৰ গোস্বামী ইতিমধ্যে কৈছেই ভাৰতীয় সৈন্য 62চনৰ যি সৈন্য এতিয়া সেই সৈন্য মাজত আকাশ পাতাল পাৰ্থক্য আজিৰ তাৰিখত ভাৰতীয় সৈন্য সুসজ্জিত শক্তিশালী সকলো ধৰণৰ অস্ত্ৰ শস্ত্ৰ মজুত আছে ভাৰতীয় সৈন্যৰ হাতত যিকোনো প্ৰকাৰৰ তেনেধৰণৰ ঘটনাক ভাৰতীয় সৈন্য এভাৰ্ট কৰিব পাৰে যিকোনো মুহূৰ্ততে উদাহৰণস্বৰূপে ডিচেম্বৰৰ 9 তাৰিখৰ যি ঘটনা
যি বাতৰি আমাৰ হাতলৈ আহি পৰিছে 300 পিএলএৰ সদস্যই কম্প্ৰমাইজ কৰি তেওঁলোকে সোমাব বিচাৰিছিলে ভাৰতীয় ইণ্ডিয়ান টেৰিটৰীত কিন্তু তেওঁলোকক প্ৰতিহত কৰিলে ভাৰতীয় সৈন্য আৰু 6 জন আঘাতপ্ৰাপ্ত হৈছে কোনো কোনো সংবাদ প্ৰতিষ্ঠানে মাইনৰ ইঞ্জুৰি বুলি ক'ব বিচাৰিছে সেই 6 জনৰ চিকিৎসা গুৱাহাটীত হৈ আছে মই সেইটোৱে প্ৰশ্ন বা আপোনাৰ সৈতে সেই কথাই বিশ্লেষণ কৰিব বিচাৰিম চাইনাই নিশ্চয় কিবা এটা বাৰ্তা দিব বিচাৰিছিল যিটো পইণ্টত দুইখন দেশে 2006 চনতে সিদ্ধান্তত উপনীত হৈ সেই পইণ্টটোক দুইখন দেশে গাৰ্ড কৰি আছিলে আৰু ভাৰতীয় সৈন্যৰ শক্তিৰ কথা তেওঁলোকে গম পায় তৎসত্ত্বেও কিন্তু 300 আৰ্মীৰ ফুল ফ্লেজ ব্ৰিগেড লৈ ভাৰতীয় ইণ্ডিয়ান টেৰিটৰীত প্ৰৱেশ কৰা ঘটনা কিন্তু যথেষ্ট চিন্তনীয় চাইনাৰ কিবা উদ্দেশ্য থাকিবই কিভাবে আপুনি হয় প্ৰথমতে কেইটামান খবৰ দি লওঁ পাৰ্থ যে PTIয়ে যি ৰিলিজ দিছে PTIৰ ৰিলিজৰ মতে 6 জন সৈনিক আহত হৈছে সেই আহত সৈনিকসকলক গুৱাহাটী বেছ হস্পিটেল মই আগতেও কৈছিলোঁ বেছ হস্পিটেললৈ আনিব লাগে ইয়াত যি সেনা সৈন্য সেনাৰ আঘাতপ্ৰাপ্ত হয় বেছ হস্পিটেলত তেখেতসকলৰ চিকিৎসা কৰা হৈছে আৰু আঘাত খুব একেবাৰে খুব গুৰুতৰ নহয় বুলি কোৱা হৈছে আৰু দ্বিতীয় কথা হ'ল তাত ইণ্ডিয়ান ভাৰতীয় কমাণ্ডাৰ আৰ্মি কমাণ্ডাৰে তাত ফ্লেগ মিটিং কৰিছিলে চাইনিজ কমাণ্ডাৰৰ লগত PLA কমাণ্ডাৰৰ লগত আৰু তাৰপিছত কিন্তু যি এটা ষ্টেণ্ড অফ হৈছিলে বা যি হতাহতি হৈছিলে বা যি তাত এটা ষ্টেণ্ড অফ ক্ৰিয়েট হৈছিলে সেইটো কিন্তু এতিয়া হাম কাটিছে তো বৰ্তমান তাত পৰিস্থিতি নিয়ন্ত্ৰণত বৰ্তমান দুয়োপক্ষই কিন্তু নিজৰ নিজৰ ঠাইলৈ উভতি গৈছে আৰু তাত কোনো তেনেধৰণৰ এতিয়া বৰ্তমান কোনো উত্তেজনা নাই বুলি কৈছে আৰু এটা কথা মই ইয়াত পাৰ্থ ক'ব বিচাৰিম যে কোৱা হৈছে যে PLAৰ সৈন্য তাত বহুত আছিলে আৰু আমাৰ এই ভাৰতীয় সৈন্যতকৈ বেছি আছিলে আৰু তেখেতলৈ আহি একেবাৰে ছাডেনলি এটেক কৰিছে য়াংছে যি পইণ্টত আমি কথা কৈছোঁ আৰু LAC ক্ৰছ কৰিও আহিছে তো তেনে স্থিতিত কিন্তু ভাৰতীয় সৈন্য এটা কথা মন কৰিবলগীয়া যে ভাৰতীয় সেনা তাত কিন্তু একেবাৰে প্ৰস্তুত আছিলে প্ৰত্যুত্তৰ দিবলৈ সুসজ্জিত আছিলে ৱেল ইনফৰ্মড আছিলে আগতেই ইনফৰ্মেশ্যন আছিলে আৰু তাৰ প্ৰত্যুত্তৰ ভাৰতীয় সৈন্য সেনাই তাত দিছে মই লগতে ইয়াতো কৈছিলোঁ যিহেতু এনেকুৱা এটা সীমা আমি চীনৰ লগত শ্বেয়াৰ কৰোঁ যিটো সীমাত ক'ৰবাত না ক'ৰবাত কিবা না কিবা ঘটনা ঘটিয়ে থাকে আৰু ষ্ট্ৰেটেজিকেলি খুব ইম্পৰ্টেণ্ট সেই গতিকে বৰ্ডাৰ ৰোডে কিন্তু গোটেই সীমাত ৰাস্তা বনাইছে ডাঙৰ ডাঙৰ ৰাস্তা বনোৱা হৈছে টাৱাঙলৈ যোৱা ৰাস্তা বহল কৰা হৈছে আগত সেই একেবাৰে ঠেক বাটটো নাই আৰু এতিয়া চাব এতিয়া টাৱাঙৰ ওপৰ বুমলাৰ ওপৰ য়াংছে তাত কিন্তু এতিয়া বৰফ পৰাৰ সময় চ' এই বৰফ পৰাৰ সময়তে আপুনি যদি কোনো আক্ৰমণ হয় যদি সেইটো চাইনাতে হওক বা আপোনাৰ সিফালে পূবৰ ফালে সীমাৰ সেই বৰফৰ সময়ত যথেষ্ট বিয়াৰৈ সাংঘাতিক ভাল কাম কৰি আছে যি ৰাস্তা প্ৰস্তুত কৰিছে যি টানেল প্ৰস্তুত কৰিছে সেয়া ইঞ্জিনিয়াৰিং মাৰ্ভেল গোটেই বিশ্বৰ সমাদৰ লাভ কৰিছে আৰু বিভিন্ন আৰু কনষ্ট্ৰাকশ্যনৰ কাম চলিয়ে আছে ব্ৰহ্মপুত্ৰৰ তলেদি টানেল নিৰ্মাণ হ'ব বা অন্যান্য কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে ইয়াৰ সেই ধৰণৰ কনষ্ট্ৰাকশ্যনসমূহৰ অন্যতম উদ্দেশ্য হৈছে আমাৰ যি চীন ভাৰতৰ সীমান্ত সেই সীমান্ত সুৰক্ষিত কৰি ৰখাৰ আৰু আমাৰ যি ভাৰতীয় সৈন্য অহৰ্নিশে পহৰা দি আছে সেই সীমান্ত আমাৰ সৈতে সংযুক্ত হৈছে ব্ৰিগেডিয়াৰ ৰঞ্জিত বৰঠাকুৰ ব্ৰিগেডিয়াৰ বৰঠাকুৰ স্বাগতম জনাইছোঁ ইতিমধ্যে আপুনি গম পাইছে সেই সংঘাতৰ বাতৰি তেনেধৰণৰ বাতৰি আহিছিল গালৱান সীমান্তত 2020 চনৰ মাৰ্চ মাহত য'ত 20 জন ভাৰতীয় সৈন্যৰ মৃত্যু হৈছিল আৰু চীন দেশৰ PLAৰ কিমান সৈন্যৰ মৃত্যু হৈছিল তাৰ সঠিক তথ্য চীন দেশে নজনালে বা সেই যিসকল চাইনিজ সৈন্যৰ মৃত্যু হৈছিল তেওঁলোকক মৃত্যু হোৱাৰ পিছত যি সন্মান দিব লাগে সেই ন্যূনতম সন্মানখনো চীন দেশে নিদিয়াৰ পৰিলক্ষিত হ'ল সেয়া বাৰু 2020 চনৰ কথা বৰ্তমান যি সংঘাত য়াংছেত দেখা পোৱা গৈছে এই সংঘাতৰ কিদৰে বিশ্লেষণ কৰে চাইনাই কি বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছে আমাৰ হাতত আহি পৰা তথ্যমতে 300 PLA সৈন্যৰ এক ফুল ফ্লেজ ব্ৰিগেডে ভাৰতীয় যি টেৰিটৰী ইণ্ডিয়ান টেৰিটৰীত অনাধিকৃতভাৱে সেই য়াংছে ছেক্টৰত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিলে কিন্তু ভাৰতীয় সৈন্য উচিত প্ৰত্যুত্তৰ দিলে 6 জন ইঞ্জিয়ৰ হৈছে আৰু তেওঁলোকৰ গুৱাহাটী বেছ হস্পিটেলত চিকিৎসা চলি আছে আপুনি কেনেদৰে বিশ্লেষণ কৰে কেনেদৰে চাই সমগ্ৰ ঘটনাক ইয়াৰ পিছত কি পদক্ষেপ ল'ব ভাৰতীয় সেনাৰ কি পদক্ষেপ হোৱা উচিত বুলি ভাবে আমি জানো যে দুইখন দেশৰ সীমান্তত কিছুমান এৰিয়া আছে তেওঁলোকেও ক্লেইম কৰে আমিও ক্লেইম কৰোঁ আৰু য়াংছেতো তেনেকুৱা কিছুমান চেনচিটিভ এৰিয়া আছে এনেকুৱা আগতে ধৰক ফেচ অফ পেট্ৰল যায় তাৰপৰা তেওঁলোকৰ পেট্ৰলৰ লগত এনকাউণ্টাৰ হয় বা তেওঁলোকৰ পেট্ৰল আহে তাৰপৰা ডিছএংগেজ হৈ গুচি আহে কিন্তু এইবাৰৰ কথাটো অলপ মই বেলেগ ধৰণে কৈছো কাৰণ নাম্বাৰটো বহুত বেছি 300 PLA আহিছে নৰ্মেলি পেট্ৰল যেতিয়া যায় 50-60-70 এনেকুৱা হব পাৰে 300 আহিছে
তাৰমানে এটো অলমান প্ৰি প্ল্যান কৰি আহিছিলে বুলি মোৰ ভাব হয় এটো যে প্ৰি প্ল্যান কৰি আহিছে তাৰমানে এটো লোকেলাইজ নহয় চাইনাৰ এটা হাইয়েস্ট লেভেল এটা লেভেলৰ পৰা এনুকাটা কৰিবলৈ হেৰি দিছে মানে তেওঁলোকক কোৱা হৈছিলে কিন্তু ইমিডিয়েটলি ইণ্ডিয়ান সৈন্যই ডিচেংগেজ কৰিলে আৰু তেওঁলোকৰ ডিচেংগেজৰ গুচি গ'ল তাৰমানে এতিয়া এই মাত্ৰ ন তাৰিখে হোৱা ঘটনা পাই তাৰপিছৰ পৰা পজিশ্যন ফ্লেগ মিটিং হ'ল বস্তুটো শ্বৰ্ট আউট হ'ল কিন্তু আমি ডেফিনেটলি এলাৰ্ট হ'ব লাগিব আৰু আমি এলাৰ্ট হৈও আছো গালোৱানৰ পিছৰ পৰা ভাৰতীয় সৈন্য অল এলং 3,488 কিলোমিটাৰ ইণ্ডো চাইনা বৰ্ডাৰত এলাৰ্ট সেইকাৰণে আমি এই এলাৰ্ট হোৱাৰ কাৰণে এই একশ্যনটো আমি ৰখাব পাৰিলো সেইকাৰণে মই কৈছো চাইনাক আমি সদায় কেয়াৰফুল হ'ব লাগিব সদায় এলাৰ্ট হৈ থাকিব লাগিব এই আগতে গালোৱানত কৰিলে তাৰপিছত এতিয়া এইটো চাইডে কৰিলে কিন্তু আমাৰ সৈন্য গালোৱানৰ আগৰ পৰা বা তাৰ পিছৰ পৰা এই গোটেইখিনি এৰিয়াতে ডিপ্লয় হৈ আছে ৰোড কনষ্ট্ৰাকশ্যন হৈ আছে আৰ্মছ এমুনেশ্যন পুৰাকে আছে সেইকাৰণে চীনে বিশেষ লাভ কৰিব নোৱাৰিব ছেকেণ্ডলি আমি হাইটত আছো উচ্চতাত আছো সেইকাৰণে আমি তেওঁলোকক ডমিনেট কৰিব পাৰিম সেইটোৱে কথা দুটা ধৰণৰ কথা চাব লাগিব এটা হৈছে এইটো নাম্বাৰ ইজ ভেৰি মাছ 300 troopsটো যথেষ্ট এনেকুৱা ফেচ অফ যিটো আগতে হয় তাত 40-50টা হয় এইবাৰ 300 আহিছে তাৰমানে এইটো অলপ আমি চিন্তাৰ কথা কিন্তু এট দ্য চেম টাইম আমি এলাৰ্ট হৈ থকা কাৰণে ডিপ্লয় হৈ থকাৰ কাৰণে তেওঁলোকে বিশেষ কৰিব নোৱাৰে সেইকাৰণে আপোনাক মই এৰিব লাগিব 1962 চনৰ ভাৰতীয় সেনা আৰু এতিয়াৰ ভাৰতীয় সেনাৰ মাজত আকাশ পাতাল পাৰ্থক্য যদি চীন দেশে ভাবি আছে বৰ্তমান ভাৰতীয় সেনা 1962 চনৰ ভাৰতীয় সেনা সেয়া ডাঙৰ ভুল কৰিছে আকাশ পাতাল পাৰ্থক্য যি চীন সীমান্ত সেই চীন সীমান্তত অতন্দ্ৰ পহৰীৰ নিচিনাকৈ ভাৰতীয় সেনাই সেই স্থান সুৰক্ষিত কৰি ৰাখিছে আৰু যি আন্তঃগাঁথনিৰ যি উন্নয়ন সেই উন্নয়নো যথেষ্ট হৈছে বিয়াৰৰ কামৰ প্ৰশংসা সকলোৱে কৰে বা আমিও কৰিব লাগিব টানেল নিৰ্মাণ হৈ আছে অন্যান্য সেই ধৰণৰ ৰাস্তা ঘাটবোৰ নিৰ্মাণ হৈ আছে যি ৰাস্তা ঘাটেদি অনায়াসে সৈন্যও যাব পাৰে বা সৈন্যক প্ৰয়োজনীয় যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহো অনায়াসে ট্ৰেন্সপৰ্ট কৰিব পৰা যায় গতিকে আজিৰ তাৰিখত ভাৰতীয় সৈন্যৰ হাতত অৰুণাচল প্ৰদেশ বা সীমান্ত অঞ্চল সম্পূৰ্ণ সুৰক্ষিত 1962 চনৰ সেনাৰ আজিৰ সেনাৰ মাজত আকাশ পাতাল পাৰ্থক্য প্ৰিয় দৰ্শক এই যি বাতৰি ডেভেলপিং ষ্টৰি যি বাতৰি আমাৰ হাতত তথ্য আমাৰ হাতত আহি পৰিব সেই ধৰণে সেই তথ্য আপোনালোকক জনাই যাম কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি বিৰতিৰ পিছত অসমৰ অন্য এক গুৰুত্বপূৰ্ণ বাতৰি দ্বিখণ্ডিত হ'বলৈ গৈ আছে নেকি পুনৰ অসম 50 বছৰৰ পিছত 1972 চনত মেঘালয় অসমৰ পৰা আঁতৰি গৈ এখন নতুন ৰাজ্য হৈছিলগৈ পূৰ্ণাংগ ৰাজ্য হৈছিল পুনৰ অসম দ্বিখণ্ডিত হ'বলৈ গৈ আছে নেকি অসমৰ পৰা আৰু এক স্থান ৰাজ্যলৈ পৰ্যবেক্ষিত হ'বলৈ গৈ আছে নেকি সেই বিষয়ে আলোচনা কৰিম এই মুহূৰ্তত ল'ব লাগিব কিন্তু এটা বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম।